চাওক বাইকত স্ন' লাগি গ'ল। চ' বাইকখন চাব পাৰিছে আপোনালোকে কেনেকুৱা বোকা হৈ আছে এইবোৰ চাওক, এইবোৰ পুৰা বোকা, চকা টকা চব বোকা, সেইটো চাওক না, পুৰা পুৰা লেতেৰা হৈ আছে মানে। চ' ভাবিলোঁ বাইকখনকে ধুই আহোঁ, এনেই আছিলোঁ ঘৰত। চ' বলক বাইকখন ধুনীয়াকৈ ধুই মেলি আহোঁ, এইবোৰ লেতেৰা চাওক। ব্লগ ভাবিছোঁ কি বনাওঁ কি বনাওঁ কি বনাওঁ। চ' মানে এইকেইদিন ক'লৈ এনেকৈ ওলাই যোৱা হোৱা নাই ন, তো ভাবিলোঁ বাইকখন ৱাচ কৰাব আছিলে, চ' বাইকখন ৱাচ কৰি আহোঁগৈ, তাৰপিছত ব্লগ এটাও এনেকৈ বনাই দিওঁ। তাৰমানে মেইন ৰিজন কি হ'ল মানে, ব্লগ দি এতিয়া ব্লগ নিদিলে মানে ভাল নালাগে মানে। চ' এতিয়া যাওঁ বাইকখন অলপ ধুই লওঁ, মানে বাইকখন পুৰা বোকা হৈ আছে মানে। চ' এতিয়া বাইকখন অলপমান ধুই লওঁ ব'লক, মানে বাইকখন বোকা হৈ থাকিলে মানে এনেই মনটো ভাল নালাগে মানে চলাই। যদি বাইকখন মানে ধুই দিয়া হয় তো পুৰা ভাল লাগে মানে, বাইকখন চাফা চাফা লাগে আৰু মানে বাইকটো চলায়ো মানে ভাল লাগে মানে। বাইকটো লেতেৰা হৈ থাকিলে কিবা কিবা লাগি থাকে মানে, অজীৱ লাগে মানে। চ' হ'ব এতিয়া আপোনালোকে অডিঅ' কোৱালিটিটো ভাল পাইছে আগতকৈতো বহুতে ভাল পাব। ইমান ডাঙৰ গাড়ীবোৰ ৰখাই থৈ দিয়ে, অলপ ছাইডত ৰখালে হয় ন, ইমান মাজত ৰখাই থৈ দিয়ে। বুলেট বেষ্ট, বুলেট বেষ্ট, বুলেটত বিন্দাছ গৈ থাকিব লাগে, একদম পুৰা কমফৰ্টেবল মানে। ৰাস্তাটো ইমান বেয়া, এইফালে গলিটো একদম মানে চবত গাধা গুদ্ধি ভাঙা টিঙা। বাজি গ'ল দোকানটো য'ত ধুৱে মানে, ৱাশ্বিং চেণ্টাৰটো বন্ধ হৈ নগ'লে হৈছে, বন্ধ হৈ গ'লে মানে একে আকৌ সিফালে যাব লাগিব, সিটো ঠাইতে মানে মোৰ যাবলৈ মন নাই। আৰু ফ'ম ৱাশ্ব মানে ইয়াত কৰে মানে চবতে, য'তে ত'তে নকৰে ফ'ম ৱাশ্ব। মানে ফ'ম ৱাশ্বটো কৰিলে কি হয়, বাইকটো মানে অলপ জিলিকে, চেম্পু দি যদি ধুই দিওঁ ন বাইকটো মানে ইমান নিজিলিকে। ৰাস্তাবোৰ বনাই থাকিলে ভয় লাগে, মানুহবোৰ মানে বনাই থকা মানুহবোৰ মানে নেচাই মানে পটাপট সোমাই দিয়ে য'তে ত'তে, এনেকৈ এইটো এক্সিডেণ্ট হয়। আৰে সিহঁতি ন' এণ্ট্ৰি বা কিবা মানে এটা জেগা লৈ ল'ব লাগে, ইমানটো জেগাৰ ভিতৰতে কৰিম, গোটেই ৰাস্তা লৈ লয়, গোটেই ৰাস্তাটো লৈ ল'লে বেয়া হৈ যায়। গুগলটো লগাই থ'লে মানুহবোৰে ইমান ঘূৰি ঘূৰি চায়, কিবা অজীৱ লাগি যায়। হওক শিৱসাগৰ যোৰহাট য'ত মানে চব এইটো ৰাস্তাদি যাব পাৰি, সিফালেও যাব পাৰি, বাট মানে মেইন ৰোড এইটোৱে ধৰে মানে, সিফালে দুলীয়াজান হৈ যাব পাৰি, খালি মেইনলি এইটো ৰাস্তাদি ধৰে মানে। খোলা আছেনে বন্ধ আছে? তো এখন গাড়িখন চাওক না, কমতি চেক্সি বনাই থৈছে, i10 পুৰা চেক্সি বনাই, এক্সজষ্ট এক্সজষ্ট লগাই থৈ পিনে, স্পয়লাৰ লগাই মেলি, উইংলেট লগাই পুৰা চেক্সি মানে গাড়ীখন। চাওক বাইকত স্ন' লাগি গ'ল, ফুল ৱাশ্ব কৰি দিলে মানে বাইকখন পুৰা চেক্সি লাগি যায় দেখিবলৈ।
নাই ব্লাইক বাইকৰ কিবা গ্লেজ এটা আহি যায় তোমাৰ পিছত মানে চলক চলক চ' বাইকখন ধুই ল'লোঁ এতিয়া ধুনীয়াকৈ তেলটো ভৰাই মেলি ঘৰলৈ যাওঁ আৰু কেলা আৰ্মিবোৰে কিন্তু কিছু কষ্ট কৰে দেই তেলটো ভৰাই লওঁ ধুনীয়াকৈ